হেল্ল' নমস্কাৰ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালেই আছে আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই গৈ আছোঁ চাংচাৰী, চাংচাৰী নহয়, চাংচাৰীতকৈ অকণমান আগত। তাত আমাৰ শ্বুটিং আছে এটা নতুন গানৰ, আৰু এই শ্বুটিঙলৈ আমি গৈ আছোঁ। ৰাতিপুৱাই ৰাতিপুৱাই আৰম্ভ কৰিছোঁ যাত্ৰা। আৰু গোটেই শ্বুটিংটো কি হয়, কেনেধৰণে হয় বা কি নহয়, গোটেইখিনি আপোনালোকে ভিডিঅ'টো চালে গমেই পাব। গতিকে আশা কৰোঁ স্কিপ নকৰাকৈ গোটেই ভিডিঅ'টো যেন আপোনালোকে চায়। আৰু আমি আহি পালোঁ আৰু এতিয়া ইয়াতে ব্ৰেকফাষ্ট ৰেডি কৰি আছে, ইয়াৰ ৰুটি বনাই আছে, খাই লওঁ বাৰু। আমি আহি পালোঁ, লোকেশ্যন আহি পোৱা নাই আচলতে, আমি আহি পাইছোঁ ইন্দ্ৰদাহঁতৰ ঘৰত। চ' এই মই কোৱাই নাই কি কাম, আজি খুব ধুনীয়া মিচিং গান তাৰ শ্বুটিঙত আহিছোঁ। মিচিং গান মই ফাৰ্ষ্ট টাইম কৰিম জীৱনত, ইন্দ্ৰদাহঁতৰ কৃপাত কৰি আছোঁ। চ' বহুত বছৰ পিছত একেলগে কাম কৰিছোঁ ন, আৰু আমাৰ মেকআপত এয়া আমি দুটা সদায় একেলগে কৰি গ'ল আৰু, মানে একেলগে কাম কৰি থাকোঁ আমি এনিটাইম। চ' এতিয়া মেকআপ ল'ম, আজি অকণমান নতুন গেটআপটো অলপ বেলেগ হ'ব, চেঞ্জ হ'ব, আজি অলপ বেলেগ গেটআপ ল'ম, হয়নে? মনালিছাত দেখি আছে নীলা, আজি বেলেগ অকণমান বেলেগ দেখি। চ' এতিয়া মেকআপ ল'ম আৰু দীপেটো একেবাৰে গাত দেখোন আৰু হেৰিয়ে নাই, তো জানমণি কি জানমণি, মই ব্লগ বনাই আছোঁ জানমণি বুলি। তো এতিয়া মেকআপটো লৈ লওঁ, তাৰপিছত আৰু এতিয়া চবেই খোৱা লোৱা কৰি আছে আৰু মই ভিতৰতে খাই আহিলোঁ। আৰু খোৱা লোৱা হোৱাৰ পিছত মোৰ মনত পৰিছে যে ব্ৰেকফাষ্ট কৰাটো মই নেদেখুৱালোঁ বুলি, সেইকাৰণে লাষ্টৰ ফালে দেখুৱাই আছোঁ। এতিয়া আমি মেকআপ কৰিবলৈ লৈছোঁ। ফাইনেলি মই ৰেডি, মোৰ মেকআপ হৈ গ'লগৈ, চবৰে মেকআপ হৈ গ'লগৈ আৰু এতিয়া আমি লোকেশ্যনলৈকে যাম। টিংকু বৰাক দেখাই দিওঁ এবাৰ, বৰা হেল্ল'। বহুত বছৰৰ পিছত নতুন টিংকু বৰাক আজি মই সেই আগৰ টিংকু বৰাটোক দেখা পাইছোঁ। আগৰ টিংকু বৰাটোক বহুত বছৰ পিছত দেখিছোঁ না, আজি আগৰ টিংকু বৰাটোক দেখা পাইছোঁ। চ' এতিয়া লোকেশ্যনলৈকে যাওঁ, তাৰপিছত দেখাই যাম শ্বুটিং কেনেকৈ হয় কি হয়, কি কৰিম কি নকৰিম। মোৰ গা বহুত বেয়া, গা বহুত বেয়া মানে মোৰ জ্বৰ উঠি আহিছে পুৰা, তথাপি আৰু পেৰাচিটামল এটা খাই লৈছোঁ। উফ, দেখাই গুটি। তাই আজি বহুত শান্ত হৈ আছে নতুন ইউনিট যে, একচুৱেলি ময়ো শান্ত হৈ আছোঁ ন, আজি আমি শান্ত মনে মনে আছোঁ। মই শান্ত হৈ আছোঁ বিকজ মোৰ জ্বৰ উঠি আছে, নকৰোঁ নাজানো, টেষ্ট কৰিব লাগিব কাইলৈ, মানে টেষ্ট কৰি চাম কিবা ওলায়, ভগৱান জানে আৰু। চ' আমি এতিয়া গৈ আছোঁ লোকেশ্যন, আৰু এয়া হ'ল আমাৰ ফাৰ্ষ্ট লোকেশ্যন। চাওক খুবেই ধুনীয়া জেগাডোখৰ, বহুত বেছিয়ে ধুনীয়া। তো ইয়াতে আমাৰ ফাৰ্ষ্ট শ্বুট আৰম্ভ। ফাইনেলি আমি লোকেশ্যন পালোঁ আৰু আমাৰ কেমেৰা, আমাৰ ডি অ' পি আজি বিপুল, হাই, বহুত বছৰ পিছত একেলগে কাম কৰি আছোঁ ন, কিমান বছৰ, তিনি চাৰি বছৰ, তিনি চাৰি বছৰ পিছত একেলগে কাম কৰি আছোঁ। আৰু টিংকু বৰাৰ লগত মই বহুত বছৰ পিছত একেলগে কাম কৰি আছোঁ, হা, টিংকু বৰাই আজিকালি কমাই দিয়াৰ কাৰণে বহুত বছৰ হৈ গ'ল তাৰ লগত কাম কৰা। আৰু ইন্দ্ৰদাৰ লগতো বহুত বছৰ কাম কৰি আছোঁ, চবৰে লগত মই বহুত বছৰ পিছতে কাম কৰি আছোঁ। আজি গোটেইবিলাক বেলেগ বেলেগ হৈ গৈছিলে সেইটো কাৰণে, আৰু এতিয়া শ্বৰ্ট দিম, একদম ছিৰিয়াছ মানুহ হৈ আছে, শ্বৰ্ট দি লওঁ। গোটেই দিনটো বহুতকেইটা গেটআপ ল'ব আছে, এইটো মোৰ ফাৰ্ষ্ট গেটআপ, তাৰপৰা বাকীখিনি মই দেখাই। আৰু এতিয়া যিহেতু কামটো ষ্টাৰ্ট হ'ব, আমি যেতিয়াই ফাৰ্ষ্ট কাম এটা নতুনকৈ ষ্টাৰ্ট কৰোঁ তেতিয়াই আমি সেৱা কৰি লওঁ, ধুনীয়াকৈ মুহূৰ্ত কৰি লওঁ, কেমেৰাটোত সেৱা কৰি লওঁ। আৰু এতিয়া আমি সকলোৱে কেমেৰাটোত ধুনীয়াকৈ সেৱা কৰিম যাতে ভালদৰে ধুনীয়াকৈ কামটো আৰম্ভ হয়, ভালদৰে কামটো চলি যায় দিনটোলৈ। সেইটো কাৰণে এতিয়া সেৱা কৰি লওঁ, তাৰপিছত আমি আমাৰ শ্বট দিয়া আৰম্ভ কৰিম। এতিয়া শ্বট দিয়া আৰম্ভ কৰি দিছোঁ, এতিয়া পুৰা শ্বুটিং চলি গৈছে, এয়া পৰা শ্বট দি আছোঁ আমি। আৰু আজি বহুত বছৰ পিছত মই চাইকেল চলাবলৈ পাইছোঁ, খুব চাইকেল চলাইছোঁ, প্ৰথমতে বহুত বছৰ পিছত চলোৱাৰ কাৰণে খুব লৰচৰ হৈছিলে, তাৰপিছত আৰু ঠিক লাগি গ'ল আৰু, খুব চাইকেল চলাইছোঁ, বাপেকে বহুত দিনৰ মূৰত পাই লৈছোঁ মই ছেকেণ্ড লুক। আৰু এতিয়া হ'ব নদীৰ পাৰত, চ' পথাৰ বগাই বগাই আহি গৈছে নদীৰ পাৰ, পথাৰ বগাই বগাই এতিয়া ছেকেণ্ড লুক, এয়া টিংকুৰ লুক, এইটো মোৰ লুক, এতিয়া ইয়াতে শ্বুটিং কৰিলোঁ।
থাৰ্ড লুক হয় আৰু মোৰ অৱস্থা একেবাৰে বেয়া, মোৰ বেয়া, জ্বৰ উঠিছে। যদি ৰাতিপুৱাৰ পৰা জ্বৰ উঠিলহেঁতেন দেন মই নাহিলোহেঁতেন, কিন্তু ইয়াতে অহাৰ পিছত মোৰ জ্বৰ উঠিছে, সেইকাৰণে শ্বুটিং কমপ্লিট কৰিবই লাগিব, হয় নাই ৰূপী? হয়, অৱস্থা নাইকিয়া, শক্তি নাই গাত, কিন্তু কাম কৰিব লাগিব। ফটাফট পেকআপ দি মই ঘৰ যাব পাৰোঁ, সেয়াই মই ৰখি আছোঁ। কিতাপ পেকআপ হৈ সোনকালে সোনকালে মই ওচৰত আনিবলৈ বডি পূৰা বিষাক্ত জ্বৰ পূৰা, চাওঁ কেতিয়া পেকআপ দিয়ে, সোনকালে সোনকালে ঘৰ যাওঁ আৰু। অৰুপৰো গাটো বেয়া, মোৰ আজি তিনিদিন মানে হ'ল মোৰো, মোৰ কিন্তু জ্বৰটো আজিহে উঠিছে। চ' লাষ্টৰ কালি যিখিনি কথা ক'লোঁ তাৰ পিছত মোৰ ভিডিঅ' বনাবলৈ গাত একেবাৰে এনাৰ্জিটো একেবাৰে এনাৰ্জি নাছিলে, আৰু তাৰপিছত মই একেবাৰে পৰি গৈছোঁ আৰু। তাৰপিছত নাই পৰা, বহুত বেছি জ্বৰ হৈ গৈছিলে, কাহ হৈ আছিলে। তাৰপিছত মই দুটাকে পেৰাচিটামল খাইছোঁ, তাৰপিছতো কাম দিয়া নাছিলে কিবাকৈ, একদম মই শ্বটটো দিওঁ আকৌ বহি পৰোঁ, শ্বটটো দিওঁ বহি পৰোঁ, যিহেতু কৰিব গৈছোঁ কামটো কমপ্লিট কৰিবই লাগিব, তেনেকুৱা হৈ গৈছিলে। তাৰপিছত ৰাতি আহি ফটাফট মেকআপটো আঁতৰাই মই বিচনাত পৰি গৈছোঁ, ইমান বেছি গা বেয়া হৈ গৈছিলে। আৰু এতিয়া মই অকণমান ভাল পাইছোঁ, তথাপিও মই কমপ্লিট ভাল পোৱা নাই। আজি মোৰ চিৰিয়েলৰ ডাবিঙো আছিলে, তাৰপিছতো মই আজি যোৱা নাই, কাৰণ মই একেবাৰে মানে ভাল পোৱা নাই। তো চাওঁ আজিৰ দিনটো কি হয় কি নহয়, গতিকে সেইকাৰণে ভিডিঅ'টো মই কমপ্লিট একেবাৰে, নৰ্মেলি মই শ্বুটিঙৰ ভিডিঅ' বনালে ডিটেইল দেখুৱাওঁ, কিন্তু কালি মোৰ ডিটেইল দেখুৱাব নোৱাৰিলোঁ, গতিকে প্লিজ বেয়া নাপাব। আৰু এয়াই আছিলে ভিডিঅ'টো, যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু আধৰুৱা হোৱাৰ কাৰণে প্লিজ বেয়া নাপাব। গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ, লাভ ইউ অল। সুস্থ হৈ আকৌ ভাল ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিম।